গাইজ আপোনালোকে কেতিয়াবা ভাবিছেনে আইফোনবোৰৰ দাম কিহৰ কাৰণে ইমান বেছি আপোনালোকে বাৰু জানেনে যে তাজমহলত আজিলৈকে কেতিয়াও লাইট জ্বলোৱা হোৱা নাই কিন্তু কিহৰ কাৰণে তাজমহলত কেতিয়াও লাইট জ্বলোৱা নাই আজিলৈকে আপুনি জানেনে গোটেই পৃথিৱী বিখ্যাত এডিডাছ কোম্পানীৰ অৰ্থ কি এনেকুৱা এমেজিং ফেক্ট জানিবলৈ নিশ্চয় আজিৰ এই ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব সো পলম নকৰি ব্লগ ফেক্ট সিৰিজৰ আজিৰ এই ভিডিঅ'টো কণ্টিনিউ কৰোঁ আপোনালোকে জানেনে কিছুমান অক্টোপাছৰ প্ৰজাতিৰ 3টা কলিজা থাকে আৰু 9টা মগজু থাকে আৰু ইহঁতৰ তেজৰ ৰংবোৰ নীলা হয় গাইজ মানুহ এজনৰ বেমাৰ হ'লে যেতিয়া তেওঁ ডক্টৰৰ ওচৰত যায় তেতিয়া ডক্টৰজনে মানুহজনৰ কি বেমাৰ হৈছে সেইটো চাই কিনে মানুহজনক বেমাৰটো ভাল হ'বলৈ কিছুমান টেবলেট খাব দিয়ে আপোনাৰো যদি কেতিয়াবা বেমাৰ হৈছিল তেতিয়া আপোনাকো হয়তো ডক্টৰে বেমাৰ ভাল হ'বলৈ নিশ্চয় টেবলেট খাবলৈ দিছিল আপুনি কেতিয়াবা মন কৰিছেনে ডক্টৰে খাব দিয়া সেই টেবলেট কিছুমানৰ মাজেৰে এনেকুৱা এডাল চিন থাকে এতিয়া বহুতে মোক ক'ব হ'ব দে সকলো টেবলেটত চিন নাথাকে ৰহিমাংশ হয় সকলো টেবলেটত এনেকুৱা চিন নাথাকে ময়ো জানো কিন্তু যিবোৰ টেবলেটৰ মাজেৰে চিন থাকে সেই চিনডালনো কিহৰ কাৰণে থাকে জানেনে আপুনি এই চিনডাল সেই টেবলেটবোৰতে থাকে যিবোৰৰ আমি দুটা ভাগ কৰি সেই টেবলেটটো দুটা ভাগ কৰি খাবলৈ ডক্টৰে আমাক পৰামৰ্শ দিয়ে কিন্তু যিবোৰ টেবলেটত এনেকুৱা মাজেৰে চিন নাথাকে সেইবোৰ আমি মাজেৰে দুটা ভাগ কৰি খাব নালাগে গোটেই পৃথিৱী বিখ্যাত এডিডাছ কোম্পানীৰ বিষয়ে আমি সকলোৱে জানো কিন্তু আপুনি এই এডিডাছ নামটোৰ সম্পূৰ্ণ নামটো জানেনে এডিডাছৰ সম্পূৰ্ণ নামটো হ'ল অল ডে আই ড্ৰিম এবাউট স্পৰ্টছ আপুনি এই কথাটো আগতে জানিছিলনে নিশ্চয় তলত কমেণ্ট কৰি আমাক জনাব আপোনালোকে জানেনে তাজমহলত আজিলৈকে লাইট লগোৱা হোৱা নাই তাজমহলটোৰ আশে পাশে থাকিব পাৰে লাইট কিন্তু তাজমহলটোত আজিলৈকে লাইট লগোৱা হোৱা নাই অকল ৰাতিৰ জোনৰ পোহৰতে ই উজ্বলি উঠে ইয়াৰ কাৰণ হ'ল যদি তাজমহলত লাইট লগোৱা হয় তেন্তে ৰাতি বহুত পোক পৰুৱা সেই লাইটৰ পোহৰৰ ফালে আকৰ্ষিত হৈ তাজমহলটোত আহিব আৰু তাজমহলৰ সেই ধুনীয়া ৱালবোৰ নষ্ট হৈ যাব পাৰে সেইকাৰণে আজিলৈকে তাজমহলটোত লাইট লগোৱা হোৱা নাই এপল কোম্পানীয়ে বনোৱা আইফোনবোৰৰ কিয় ইমান দাম বেছি জানেনে আপুনি দেখাততো ছেমেই হয় আমি ব্যৱহাৰ কৰা 10-20 হাজাৰ টকাৰ মোবাইলবোৰৰ দৰে তেনেহ'লে কিহৰ কাৰণে এই আইফোনবোৰৰ দাম ইমান বেছি ইয়াৰ 4টা মেইন কাৰণ আছে ইয়াৰ প্ৰথম কাৰণটো হ'ল ৰেটিনা ডিছপ্লে এই আইফোনবোৰত ইউজ কৰা ডিছপ্লেখন হ'ল ৰেটিনা ডিছপ্লে এই ৰেটিনা ডিছপ্লেত বাকী ডিছপ্লেতকৈ বেছি পিক্সেলছ থাকে যাৰ কাৰণে ডিছপ্লে কোৱালিটিটো বহুত বেছি ভাল হয় আইফোনৰ আৰু মেইন কথাটো হ'ল এই ৰেটিনা ডিছপ্লে থকাৰ কাৰণে ই মানুহৰ চকুতো বেছি বেয়া প্ৰভাৱ নেপেলায় ছেকেণ্ড কাৰণটো হ'ল কেমেৰা কোৱালিটি আপুনি নিশ্চয় শুনিয়ে থাকে যে বাপ্পা ঐ কি কেমেৰা আইফোনৰ কাৰো লগত পাত্তাই নাপায় হয় সঁচাকৈয়ে আইফোনৰ কেমেৰাৰ লগত কোনো বেলেগ কোম্পানীৰ ফোনৰ কেমেৰাই পাত্তাই নাপায় এই এপল কোম্পানীত প্ৰায় 800ৰো বেছি ইঞ্জিনিয়াৰ আছে যিসকলে কেমেৰাৰ কোৱালিটি আৰু কেনেকৈ উন্নত কৰিব পাৰে তাৰে কাৰণে কাম কৰি আছে 3 নম্বৰ কাৰণটো হ'ল আইফোনৰ প্ৰচেছৰ আইফোনবোৰৰ প্ৰচেছৰ বহুত বেছি ভাল হয় কম্পেয়াৰ টু আদাৰ মোবাইল প্ৰচেছৰ আপুনি কেতিয়াবা শুনিছে নেকি হেই ইমান মাখা দাম দি এই আইফোনটো কিনিলোঁ এতিয়া দেখোন ই হেং মাৰি থাকে নিশ্চয় শুনা নাই কাৰণ এপল কোম্পানীয়ে যিমান পাৰে সিমান ভাল পাৰ্টছ ইউজ কৰে তেওঁলোকৰ এই আইফোনবোৰ বনাবলৈ লাষ্ট কাৰণটো হ'ল ইয়াৰ অপাৰেটিং ছিষ্টেম যিটো পৃথিৱীৰ ভিতৰত সকলোতকৈ সুৰক্ষিত অপাৰেটিং ছিষ্টেম হিচাপে গণ্য কৰা হয় এইবোৰ কাৰণে আইফোনৰ দাম ইমান বেছি সো আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে যদি আপোনাৰ আজিৰ এই ভিডিঅ'টো চাই ভাল লাগিল নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত এই ভিডিঅ'টোৰ লিংক আপোনাৰ ফেচবুক হোৱাটছএপৰ জৰিয়তে নিশ্চয় শ্বেয়াৰ কৰিব আৰু তলত কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল আজিৰ এই ভিডিঅ'টো চাই যদি আপুনি প্ৰথমবাৰৰ কাৰণে আমাৰ এই চেনেলটো ভিজিট কৰিছে তেনেহ'লে প্লিজ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব যাতে এনেকুৱা এমেজিং ফেক্টবোৰ আপুনি সকলোতকৈ আগতে জানিব পাৰে তো আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ লগত তেতিয়ালৈ বাই বাই